Hello everyone. Aji apnalokor babe loi ahisu masor matha aru phulkobi thairir eta recipe. Tene hole video tu arambho koru apnaloke sampurna video tu hekholoke chai thakibo boli aha korilu. Moi phulkobi thairikhini enedore horu horu koi kati loisu sidor patar nisina bilak erai loisu aru bhal dore dhui pelai moi ekhane 5 minit manor karone hijai lom. Hijua panikhini moi pelai dim. তাৰপিছত নহৰু পিয়াজ আৰু জলকীয়াৰ এটা পেষ্ট বনাই লৈছো আৰু মাঠা দুটা মই এনেদৰে ফ্রাই কৰি লৈছো এতিয়া হে পেষ্টখিনিতে হালধি গুড়া এচামুচ আৰু জিৰা গুড়া এচামুচ দিছো আৰু এখিনি হিজুৱা হৈ গ'ল এৰে মাছৰ মাঠা দুটা মাছটো মই ভালদৰে ভাঙি লম একেবাৰে ভাঙি গুড়ি কৰি নিদিও মানে অলপ গুটা গুটলি ৰাখিম এতিয়া মাছৰ মাঠা ভজা তেলতেই মই অলপ পিয়াজ দি পেলাই অলপ ভাজি লম আৰু তাৰ পাছত মই ইয়া पेस्ट खिनि दे दिम एतिया म मासर माथाटु इया दे दिम हेया मासर माथाटु दे दिलु एतिया अलफ म भाजिलम मासर माथाटु दि पेलाय तार पासत म इया फुलकबि थारि खिनिउ दे दिम एखने हिजाइलुर पासत कोनो प्रब्लेम न होय असलते जे गेसर प्रब्लेम होय किसुमानर बिदा खाले কিন্তু হিজুয়া হিজাই পানী পানীটো পেলাই দিলে গ্যাসৰ প্ৰবলেম নহয় আৰু এতিয়া এখিনি অলপ সময় এনেদৰে ভাজি অলপ পানী দিছো এখিনি হিজিবলৈ দিম পুনৰ নিমখ মই দিছিলোঁ হোৱাত অনুযায়ী কিন্তু সেইখিনি ভিডিঅ' কৰা নহল তাৰ বাবে দুখিত এখিনি অলপ হিজাৰ পাছত পানীটো শুকাই যোৱাৰ পাছত মই বিলাহী দুটা কাটি দিছো বিলাহী দুটা দি পেলাই মই ইয়াত পুনৰ পানী অলপ দি হিজিবলৈ দিম আৰু তাৰ পাছত এখিনি 5-10 মিনিটমান সময় হিজোৱাৰ পাছত এখিনি খাব পৰা হৈ যাব খাবলৈ খুবেই টেস্টি হৈছিল আপোনালোকে এনেদৰে কবি ঠাৰি পেলাই নিদি পেলাই এনেদৰে বনাই খাবচোন খুব টেস্টি হয় যদি ৰেচিপিটো ভাল লাগিলে লাইক কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে ছাবস্ক্রাইব কৰি দিব চেনেলটো ভিডিঅটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ